আপুনি আপোনাৰ চাৰিওফালে নাইবা কেতিয়াবা আপুনি আপোনাৰ বাৰীখনৰ আগফালে নাইবা কেতিয়াবা বাৰীখনৰ পাছফালে এইবিধ লতাক আপোনালোকে প্ৰায়ে দেখিবলৈ পায় কেতিয়াবা নহয় কেতিয়াবা আপুনি কি কৰে এইবিধ লতা অলাগতিয়া বুলি ভাবি কাটি পেলাই নাইবা কেতিয়াবা ছিঙি পেলাই এনে কাম আপুনি এতিয়াও নকৰিব বজাৰত এইবিধ লতাৰ মূল্য লাখ টকাৰো অধিক এই লতাবিধে আপোনাক মৃত্যুৰ পৰা বচাব পাৰিব আপুনি এইটো জানি আচৰিত হ'ব এই লতাবিধৰো আছে বহু গুণ এই লতাবিধৰো আছে বহুত বেছি মূল্য এই লতাবিধৰ নাম হৈছে জাৰ্মানী লতা এই লতাবিধে আপোনাক মৃত্যুৰ পৰা কেনেদৰে বচাব পাৰিব আজি আমি এই ভিডিঅ'টোৰ জৰিয়তে ক'বলৈ ওলাইছোঁ এই লতাবিধৰ মূল্য যে লাখ টকাৰো অধিক আপুনি এই ভিডিঅ'টো শেষত কৈ উঠিব ফুল প্লেটৰ সহায়ত আমি দেখুৱাবলৈ চেষ্টা কৰিম এই লতাবিধৰ কিছু গুণাগুণ এই জাৰ্মানীৰ লতাৰো কিছুমান আচৰিত গুণ আছে কথা চিঙাত এই লতাৰ মিহিকৈ পিচি লগাই কিছু সময় বান্ধি থ'লে তেজ বন্ধ হয় আৰু বিষ কমি যায় ছালৰ ৰোগ যেনে ঘৰ খজুৱতিত এই জাৰ্মানী লতাৰ ৰসখিনি কিছু সময় লগাই থৈ দিব লাগে এনেকৈ এসপ্তাহ লগালে উপশম পোৱা যায় কিডনীত যদি আপোনাৰ পাথৰ হৈছে তেন্তে এই লতাৰ দুটা পাত প্ৰত্যেক দিনাই চোবাই খাওক এনেদৰে খালে প্ৰচাৰ দৰেদি পাথৰ বাঢ়ি হৈ যাবৰ জণ্ডিছৰ দৰে মাৰাত্মক ৰোগ হ'লে ৰচুনৰ পাত দহটামান পিচি ৰস হ'লিয়ে এচামুচ মৌৰ লগত এসপ্তাহ খালী পেটত খালে এই ৰোগ উপশম হয় বুলি বৈজ্ঞানিকসকলে জানিব দিছে মুঠলী ৰোগ যেনে প্ৰস্ৰাৱ জলাপ কৰা নাইবাৰ প্ৰস্ৰাৱ ঘূৰণি হ'লে এই লতাৰ দহটা পাত পিচি মৌ এচামুচৰ লগত মিহলাই পুৱা খালী পেটত দহদিনমান খালে এই ৰোগ উপশম পোৱা যায় বুলি বৈজ্ঞানিকসকলে জানিবলৈ দিছে অলাগতিয়াল বুলি ভবা এই লতাবিধৰ উপকাৰিতাৰ বিষয়ে আপোনালোকে নিশ্চয় এতিয়া গম পালে অসমৰ এশ শতাংশৰ উদ্ভিদৰ ভিতৰত নিৰান্নব্বৈ শতাংশৰ উদ্ভিদেই ঔষধেই গুণ সঁচাকৈ অসমৰ প্ৰত্যেকখন বাইতে আছে লাখ টকা এই লতা এই গছ বা এই বন অৰ্থাৎ অসমত উৎপাদিত হোৱা বিভিন্ন উদ্ভিদৰ পৰাই বৈজ্ঞানিকসকলে ঔষধ প্ৰস্তুত কৰে য'ত নেকি এই লতাবোৰৰ বা এই গছবোৰৰ এই উদ্ভিদবোৰৰ মূল্য হয়গৈ লাখ লাখ কোটি কোটি টকা এই লতা বা এই উদ্ভিদ এই সেউজীয়া উদ্ভিদবোৰে ঔষধ প্ৰস্তুত কৰি আপোনাৰ জীৱনটো বচাই আছে বৈজ্ঞানিকসকলে কিন্তু পূৰ্বৰ পুৰুষসকলে ঔষধ কিনি খোৱা নাছিল এনেধৰণৰ কিছুমান গাঁৱলীয়া চিকিৎসা কৰি এনেধৰণৰ কিছুমান অসমত পোৱা বনৌষধি উদ্ভিদ খাই তেওঁলোকে বিভিন্ন ধৰণৰ বেমাৰ আজাৰ নিৰাময় কৰিছিল ইয়াত কোনো নাই কেমিকেল ইয়াত কোনো নাই ৰাসায়নিক বস্তু মাত্ৰ তেওঁলোকে কি কৰিছিল সেই যি উদ্ভিদ উদ্ভিদজোপাৰ গুণাগুণসমূহ জানি তেওঁলোকে এটা জোখত যাক যিমান দূৰ প্ৰয়োজন হয় সিমান পৰিমাণে সেৱন কৰি বা সেই যি বনৌষধি উদ্ভিদজোপা তেওঁলোকে উপযুক্তভাৱে ব্যৱহাৰ কৰি নিজৰ লগতে সমূহ পৰিয়ালৰ বিভিন্নজনৰ ডাঙৰ ডাঙৰ বেমাৰৰ পৰা উপভোগ পাবলৈ সক্ষম হৈছিল গতিকে ভাবি চাওক আমি যিবিলাক বস্তু অলাগতিয়াল বুলি ভাবোঁ সেইবিলাক বস্তুৱে মূল্য আজিৰ তাৰিখত লাখ টকা এইবিলাক বস্তুৱে বাহিৰৰ কোম্পানীবোৰে নি ঔষধ প্ৰস্তুত কৰে আৰু আমাক লাখ টকা বা হাজাৰ হাজাৰ টকাত বিক্ৰী কৰে আমি ভয় কৰোঁ আমাৰ ওচৰতে প্ৰস্তুত হৈ থকা বা গজি থকা সেই উদ্ভিদবিদ বা সেই লতাবিদ সেৱন কৰি যে আমিও যে নিজৰ স্বাস্থ্য সুস্বাস্থ্য কৰি ৰাখিব পাৰোঁ আমি হয়তো নাজানো যিমান পাৰে সিমান এই ভিডিঅ'টো শ্বেয়াৰ কৰক আৰু পুনৰ অসম এটা নতুন ভিডিঅ'ৰ সৈতে চাই থাকিব স্বয়ং প্ৰজিত ক্ৰিয়েচন